নমস্কাৰ ৰূপজ্যোতি টিপছলা আপোনালোকক স্বাগতম জনাইছোঁ আজি ডে' নম্বৰ টুৱেণ্টি ছিক্স মুৰ্গী পালনৰ আজি ছাব্বিছ নম্বৰ দিন আৰু ছাব্বিছ নম্বৰ দিনৰ এইটো ৰাতিপুৱাৰ পৰিৱেশ ইহঁতক এতিয়া দানা পানী দিয়া হৈ গ'ল আৰু ষ্টাৰ্টাৰ দানাটো প্ৰায় খাই শেষ কৰিলে ইয়াৰ পিছত আমি প্ৰায় এঘণ্টা ডেৰ ঘণ্টা পিছত আকৌ দিম সিহঁতক দেখিছে ফিডাৰৰ ওপৰৰ মুখখন পেলাই দিছে সিহঁতে ওপৰৰ উঠি উঠি যায় আৰু মাকৈটো আমি ফিডাৰতো দিছোঁ কাঁহীটো দিছোঁ কাঁহী দিয়াখিনি প্ৰায় শেষ কৰিলে আৰু বস্তাত দিয়াখিনি অলপ আছে ইয়াৰ পৰা সিহঁতে খাই আছে আৰু ডে'ট নাম্বাৰ টুৱেণ্টি ছিক্স হয় সেইটো ৰাতিপুৱাৰ পৰিৱেশ নহয় চাওক আৰু বাল্বকেইটা অলপ সময় পিছত আমি অফ কৰি দিম যিহেতু গৰমটো বহুত বেছি হৈ আছে আমাৰ ইয়াতে এতিয়া আৰু সেইটো কাৰণে বাল্বৰ এতিয়া প্ৰয়োজন নাই অলপ ওপৰত ৰাখি দিছোঁ আৰু অলপ সময় পিছত আমি অফ কৰি দিম দেখিছে ফিডৰৰ পৰা দানা ইয়াতে খাই আছে আৰু এইখন বনাই দিয়াৰ কাৰণে ইয়াতে ভাল পাইছে ইয়াৰ ওপৰত ৰাতি ইয়াতে বহুত সময় ইয়াতে উঠি থাকে গোটেই ৰাতি ইয়াতে বহি থাকে কিছুমান আৰু কিছুমান এনেকুৱা ছাইডত থাকে আৰু এইখিনি যিহেতু গৰম পৰি আছে সেইটো কাৰণে এইখিনি ইমান লেতেৰা হোৱা নাই বা কোনো ধৰণৰ গোন্ধ ওলোৱা নাই আৰু যদি ঠাণ্ডা হ'লহেঁতেন বতৰ ঠাণ্ডা হ'লহেঁতেন তেন্তে ইয়াৰ পৰা গেছ হ'লহেঁতেন তেতিয়া আমি চাফা কৰিলো হয় এতিয়া যিহেতু লেতেৰা হোৱা নাই এতিয়া দুদিনমান আৰু চলিব চাওঁ কিমান দিন চলে কিমান দিনলৈকে থাকক আৰু যিমান পাৰোঁ কম কচত কৰিব লাগে কামবিলাক এইটো কাৰণে আমি চাফা কৰা নাই এতিয়া যিহেতু লেতেৰা হোৱা নাই আৰু দেখিছে মুৰ্গীৰ ফিটাৰৰ ওপৰত এনেকুৱাকৈ উঠি যায় আৰু কভাৰবিলাক উঠাই পেলাই দিছে সেইটো আমি লগাই ৰাখিছোঁ আৰু সিহঁতৰ স্পীড খুব বাঢ়ি গ'ল লোকেল মুৰ্গীৰ স্পীড আহি গ'ল এতিয়া আপুনি ধৰিব নোৱাৰিব আৰু ধৰিব গ'লেই দৌৰে আৰু যথেষ্ট গৰম পৰিছে সকলোৱে জানিছে সেইটো কাৰণে পানীবিলাক আপোনালোকে যিমান পাৰে অতি সোনকালে সোনকালে সলনি কৰি দিব যাতে ঠাণ্ডা পানী সিহঁতে খায় আৰু বডি টেম্পেৰেচাৰটো সিহঁতৰ মেইনটেইন হৈ থাকে পানীখিনি বেছি সময় ৰাখিলে গৰম হৈ যাব পাৰে সেইটো কাৰণে যিমান পাৰে সোনকালে সোনকালে চেঞ্জ কৰি দি থাকিব আৰু ডে' নাম্বাৰ টুৱেণ্টি ছিক্সৰ এইটো মৰ্ণিং পৰিৱেশ কোনো ধৰণৰ পোৱালিৰ কোনো একো অসুবিধা হোৱা নাই ৰাতি খুব ধুনীয়াকৈ ইহঁতে আছে আৰু কোনো ধৰণৰ মৰ্ডালিটি কোনো ধৰণৰ বিয়োগ ইহঁতৰ হোৱা নাই ডে' নাম্বাৰ টুৱেণ্টি ছিক্সৰ ৰাতিৰ পৰিৱেশ আৰু এতিয়া সিহঁতক পানী দিয়া আছে লগতে দানাও আছে কাৰেণ্টটো বৰ্তমান নাই কাৰেণ্টটো নাই কাৰণে লাইটকেইটা বৰ্তমান অফ হৈ আছে আৰু ফিটাৰত আপোনালোকে দেখিছেই দানা অলপ আছে আৰু চাওঁ আমি অলপ দানা আছেই এতিয়া আৰু দানা নিদিওঁ এইখিনি দানা সিহঁতৰ ৰাতিটো চলি যাব আৰু ইয়াৰ পিছত আমি ৰাতিপুৱা সিহঁতক দানা পানী দিম আৰু ডে' নাম্বাৰ টুৱেণ্টি ছিক্স হয় এইটো ৰাতিৰ পৰিৱেশ দেখিছে মাকৈবিলাক সিহঁতে খাই শেষ কৰিলে আৰু পোৱালিবিলাক এতিয়া ৰেষ্ট লৈ আছে দেখিছে ওপৰতো দুই এটা শুই আছে এনেকুৱা ছাইডতো দুই এটা ঘূৰি আছে আৰু অলপ যিহেতু গৰমটো বেছি পৰিছে সেইটো কাৰণে সিহঁতে শুই আছে বেছিকৈ আৰু মুখবিলাক মেলি থকা দেখা পোৱা গৈছে আৰু সেইকাৰণে আমি পানীটো যিমান পাৰোঁ চেঞ্জ কৰি কৰি দি আছোঁ বাৰে বাৰে যাতে সিহঁতে খুব ধুনীয়া ঠাণ্ডা পানী খাবলৈ পায় আৰু মুৰ্গীৰ বডি টেম্পাৰেচাৰটো সিহঁতে মেইনটেইন কৰিব পাৰে তাতে কোনো ধৰণৰ অসুবিধা নাই মুৰ্গীৰ গৰমত মৃত্যু হোৱা দেখা নাযায় সিহঁতে যিহেতু ঠাইটো আমি দিছোঁ তাতে সিহঁতে পাতল কৰি থাকি যাব কোনো ধৰণৰ অসুবিধা নাই আৰু হাঁহৰো যিহেতু গৰমটো বেছি সেইটো কাৰণে আপোনালোকে হাঁহকো পানী দি ৰাখিব ৰাতি যদি গৰমৰ দিনত বেছিকৈ পোৱালিবিলাক ৰাখিছে আৰু যদি ডাঙৰ আছে তেতিয়া অসুবিধা নাই ডাঙৰবিলাকৰ কোনো ধৰণৰ অসুবিধা নহয় সৰু পোৱালিবিলাকৰ পানীৰ প্ৰয়োজন হয় ৰাতি যিহেতু গৰমটো বেছি পৰিছে আৰু মুৰ্গীবিলাক দেখিছে এতিয়া এনেকুৱাকৈ আছে যিহেতু গৰম পৰিছে তথাপিও সিহঁতে থূপ খায়েই আছে ইমান বেছি গৰম লগা নাই চাগৈ ইহঁতৰ আৰু পানীটো আমি এনেকুৱাকৈ দি ৰাখিছোঁ আজিৰ কাৰণে এইটোৱেই চলি যাব এতিয়া আৰু ৰাতিপুৱা আমি ইহঁতক দেখা যাব কি কৰিব পাৰোঁ কেনেকৈ কি কৰিম আপোনালোকক জনাই যাম আৰু আজিৰ ভিডিঅ'টো ইমানেই ভিডিঅ'টো ভাল লাগিল লাইক কৰিব যিকোনো প্ৰচলন আহিলে কমেণ্ট কৰিব আৰু ৰাতি আমি দানা পানী সিহঁতক দিয়া নাই পানী আগৰে দিয়া আছে আৰু দানাটো প্ৰায় আছেই আৰু ফিটাৰটোতো মাকৈ গুড়া দিয়া আছে আৰু এইটোতো ষ্টাৰ্টাৰ অলপ আছেই আৰু বাকীখিনি আমি ৰাতিপুৱা সিহঁতক যোগান ধৰিম ভিডিঅ'টো আপোনালোকে চাই থাকিব ধন্যবাদ